ছাৰ, চুটি গল্পৰ কথা কওঁ মই। চুটি গল্পৰ আজিকালি সেই যিবোৰ বৈশিষ্ট্য আছিলে, সেই বৈশিষ্ট্যবিলাক কমকৈ দেখা পোৱা যায়। তেতিয়া ভাষা প্ৰাঞ্জল হ'ব লাগে, আৰু কিছুমান কথা আছে, নাটকীয় আৰম্ভণি হ'ব লাগে, পৰিসমাপ্তি নাটকীয় হ'ব লাগে, কিবা এটা খোৰাক দিব পৰা হ'ব লাগে। এইটো কিন্তু গল্পবিলাক ভাল লাগে পঢ়ি, কিন্তু এই চুটি গল্পৰ বৈশিষ্ট্যবিলাক যে নোহোৱা হৈ গৈছে বা কমি গৈছে, এইটো লৈ আপুনি কি এইটো ক'ব? এইটো প্ৰশ্ন বৰ হেৰি মানে জটিল প্ৰশ্ন। কিয় চুটি গল্প যিকেইজন মানুহে প্ৰথমতে আৰম্ভ কৰিছিল, চেখব বা হেৰি চেখবৰ গল্পৰ কথা কৈছে, হেৰি, তেওঁলোকে ঠিকেই লিখিছে, এতিয়াও এতিয়াই দেখা যাব লাগে। কিন্তু চুটি গল্প বস্তুটো আজিকালি সংজ্ঞাৰে আবদ্ধ কৰিব নোৱাৰি। বহুত ধৰণৰ চুটি গল্প হৈছে, ঘটনা নথকা চুটি গল্প আছে, ঘটনা পৰিসমাপ্তি নথকা চুটি গল্প আছে, ভুল দশমৰ শেষত চুটি গল্পৰ কোনো সংজ্ঞা নাই। কিন্তু চুটি গল্প সম্বন্ধে এতিয়া দেখা গৈছে যিমানবিলাক পৰীক্ষা নিৰীক্ষা হৈছে, তাৰপিছত কাহিনী থকা চুটি গল্পই এতিয়ালৈকে মানুহে ভাল পাই আছে। কাহিনী থকা চব হা, সেই কাহিনী থকা গল্পবিলাক হেৰিবিলাক তাহাঁতৰ শক্তিশালী লিখক আছে। চুটি গল্পৰ এতিয়া বৰ্তমান যিটো চলি আছে ঠিকেই চলি আছে, কাৰণ সময়ৰ লগে লগে চুটি গল্প গোটেই বস্তু বনি যায়। কাৰণ মই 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 27 বছৰ বয়সত গঙা চিলনীত বাকী লৈছোঁ, এতিয়া মোক একো গঙা চিলনী বাকী 27 বছৰ বয়সত অঁ অঁ কিন্তু এতিয়া মোক গঙা চিলনীখনটো লিখিব নোৱাৰোঁ, মানুহ হিচাপে মই পৰিৱৰ্তন হৈ গ'লো নহয়। সেই মানুহবিলাকক মই এতিয়া চকুৱে নিদিওঁ। এতিয়া মই বিজ্ঞানৰ মানুহ যে মই কায়াকল্প লিখিব পাৰিম, কায়াকল্পৰ নিচিনা আৰু এখন উপন্যাস লিখিব পাৰিম, কিন্তু মই হেৰি আগৰ সেই সখা দামোদৰৰ নিচিনা গল্প লিখিব নোৱাৰোঁ, মানুহ বদলি যায়, পৰিৱেশ। কিন্তু অসমীয়া চুটি গল্পত কিন্তু বৰ্তমান মই দেখিছোঁ যথেষ্ট বৈচিত্ৰ্য হৈছে, দেই বৈচিত্ৰ্য হৈছে। আৰু আৰু অসমীয়া ভাষাতে যথেষ্ট বিষয়বস্তু লৈ গল্প হৈছে, কিন্তু কলা হৈছে নাই কিন্তু মোৰ সন্দেহ। প্ৰথম কথা হৈছে কি, বস্তুটো যিয়েই লেখক কি কলা হ'ব লাগিব, কলা হ'ব লাগিব হয় নহয়। গল্পলৈকে এটা গল্প যিমান কাহিনী আছে তেনেকুৱা কাহিনী এটা ৰিডাৰেও জানে, এজন পাঠকেও জানে, কিন্তু সি সেইরকম সেইরকমটো বস্তুটো লিখিব মানে সি কলা হ'ব লাগিব, সেইটো সন্দেহ। কিন্তু চুটি গল্প গতিগত চলি আছে। আৰু এতিয়ালৈকে কিন্তু এই নতুন সাহিত্য যিটো নতুন ধাৰা আহিছে, এই ধাৰাটো কিন্তু অসমীয়া সাহিত্যত গল্পলৈকো অহা নাই, তেনেকে উপন্যাসলৈকো অহা নাই। এই ধাৰাটো হৈছে কি, আজিকালি অসম সাহিত্যত ফেণ্টাচি আহি গৈছে, গল্পটো আছে উপন্যাসটো আছে, সাহিত্যত উত্তৰাধিকাৰ আহি গৈছে। মানে বৰ্তমান যিটো সমাজ ব্যৱস্থা, সমাজ ব্যৱস্থা অস্বীকাৰ কৰা হৈছে গল্প, সেইবোৰ উত্তৰাধীনতা, তাৰপিছত মেজিকেল ৰিয়েলিজিম, যাদুকৰী গছপাত, মানে যি আমাৰ অসমীয়া মানুহে যিজন মানুহে তেওঁলোকৰ কথা সদায় কৈ থাকে, এই গেব্ৰিয়েল মাৰ্কাজৰ কথা, কিন্তু তেওঁ মেজিকেল ৰিয়েলিজিম মানে কিন্তু অসমীয়া মানুহটো প্ৰথমে দেখা নাই, কোনো দেখা নাই। মই চাব গ'লে কোনোবা এজন মানুহে পইণ্ট আউট কৰিছে যে মোৰ কায়কল্প যিখন উপন্যাস সেইখনেই হৈছে মেজিকেল ৰিয়েলিজিম, তাৰ কোনো কথা ৰিয়েল নহয়, কায়কল্পৰ কোনো কথা ৰিয়েল নহয়, কেৱল সাহিত্যৰ বস্তুখিনিহে সত্য। কোনো কথা হয়তো মেজিকেল ৰিয়েলিজিম বুলি কয় তেওঁলোকে, কিন্তু সাহিত্যৰ আটাইতকৈ ডাঙৰ কথা আমাৰ নিচিনা যিটো যিবিলাক সৃষ্টিমূলক লিখক, তেওঁলোকে সাহিত্যৰ বেছি কথা জনা উচিতেই নহয় ক'ব পাৰে কিয় ছাৰ, অঁ কাৰণ সাহিত্যৰ যি তত্ত্ববিলাক জানে তাৰ সৃজনী শক্তিটো কমি যায় ক'ব নোৱাৰে, কিন্তু মই সৃজনী শক্তি কমি যায়, সেইটো মোৰ এটা অসুবিধা, কাৰণ মোৰ সাহিত্যৰ ছাত্ৰই নহয়, মই বিজ্ঞানৰ ছাত্ৰ। সেইকাৰণে মই এজনক সুধিলোঁ, এজন ইউ আৰ অনন্তমূৰ্তি, মই বোলো তুমিতো ইংৰাজী সাহিত্যৰ অধ্যাপক আছিলা, ইমান ধুনীয়া ধুনীয়া উপন্যাস লিখিলা, তুমি কেনেকৈ লিখিলা এইটো কথা, ডাজ ইট ইণ্টাৰফিয়াৰ ইন ইয়াৰ ৰাইটিং, তেওঁলোকে ইণ্টাৰফিয়াৰ কৰে, কিন্তু মোৰ এটা ডাঙৰ কথা কি, এট দ্য টাইম অফ ৰাইটিং আই ট্ৰাই মাই বেষ্ট টু আনলাৰ্ণ এভৰিথিং, মই সাহিত্য সম্বন্ধে যিবিলাক কথা জানো সেইবিলাক মই পাহৰি যাওঁ, তেতিয়া লিখিব পাৰোঁ। সাহিত্যৰ এটাতকৈ আমাৰ নিচিনা মানুহৰ সাহিত্য দায়িত্ব জনাৰ কোনো দৰকাৰ নাই, মানুহৰ লগত সম্পৰ্কটো ডাঙৰ বস্তু, ডাঙৰ লগত যদি সম্পৰ্ক নাথাকে এই কিতাপ পঢ়িও কোনো কামত নাহে, একো কামত নাহে। ছাৰ সেই কথাটোকে মই অকণ ওলোটাকৈও এনেকৈও ভাবিব পাৰি নেকি, যে মানুহৰ লগত যেতিয়া সম্পৰ্ক বেছি হ'ব তেতিয়া সাহিত্য সৃষ্টি হ'ব, এনেকুৱা হ'ব পাৰে, সেইটোৱে, কাৰণ গোটেই উপন্যাস সাহিত্যটোৱে গোটেই বস্তুটোৱেই মানে তাৰ নিজৰ সৃষ্টি, নিজৰ জেগাৰ জেগাৰ সৃষ্টি হয়। এতিয়া ধৰক মই যদি গাঁৱত জন্ম হোৱা নোৱাৰোঁ মইতো সাহিত্যিকেই হ'ব নোৱাৰিলোঁ,
কারণ কোনো মোক গোটেই বেকগ্রাউন্ডটোৱে শঙ্করদেৱৰ পৰা আৰম্ভ কৰি গোটেই বেকগ্রাউন্ডটোৱে বোলে গাওঁ। মই যদি মোৰ ল'ৰা ছোৱালীকেইটাৰ নিচিনা কেৱল ইউনিভাৰ্চিটি কোৱাৰ্টাৰত ডাঙৰ হ'লহেঁতেন কেতিয়াও নোৱাৰিলোহেঁতেন। ছাৰ, সেই কথাটো মই আপোনাক সুধিম। শৈশৱটো মানুহৰ খুব প্ৰাকৃতিক স্বাভাৱিকভাৱে ডাঙৰ হ'ব লাগে, নহয় জানো? সেইটো গুৰুজনাৰ ক্ষেত্ৰতেই খাটে। ধৰি লওক, গুৰুজনাই কেনেকৈ প্ৰাকৃতিক পৰিৱেশৰ মাজত ডাঙৰ হৈছিলে, তেনেকৈ হৈছিলে। আপুনি এইমাত্ৰ এই কথাটো ক'লে যে আপুনি যদি এনেকৈ ডাঙৰ নহৈ পেলাই আপোনাৰ ল'ৰা ছোৱালীকেইটাৰ নিচিনাকৈ আপুনি কোৱাৰ্টাৰত ডাঙৰ হ'লহেঁতেন, হয়তো আপুনি সন্দেহ কৰিছে যে এই সাহিত্যমূলক সৃষ্টি হোৱাহেঁতেন কৰিলেহেঁতেন। কাৰণ সৌৰভৰ চলিয়াটো গোটেই গুৱাহাটীত উপজন, তেওঁ সেইমতে তেওঁ গুৱাহাটীৰ অভিজ্ঞতাৰে লিখিছেনে আৰু। ছাৰ, হয়, সৌৰভ কুমাৰ চলিহাৰ গল্প বৰ ভাল লাগে, কিন্তু এজন মানুহ সম্পূৰ্ণ বোকা মাটিৰ মাজত থাকি সেই পৰিৱেশত গাঁৱৰ যিটো প্ৰখণ্ড প্ৰতিচ্ছবি দাঙি ধৰিব, এই চহৰত থাকি সেই বস্তুটোত সেইখন ছবি তেনেকৈ দাঙি সফল হ'বনে? পাৰিব পাৰে, পাৰিব পাৰে, ইণ্টুইশ্যনৰ যোগেদি পাৰিব। কথাটো প্ৰথম কথা হৈছে সত্যজিত ৰায়। পুৰা কলিকতীয়া, কলিকতাত উপজা মানুহ, তাৰ গোটেই বংশ, তাৰ ককাক পৰ্যন্ত কলিকতা। কিন্তু পথে পাচলি কেনেকৈ অন্তৰ্দৃষ্টি, অন্তৰ্দৃষ্টি, সেইটো অন্তৰ্দৃষ্টি সাহিত্য লাগিব। মই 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 যেনিবা আজি হেৰি অধ্যাপক, কিন্তু মই পিয়নৰ ওপৰতো গল্প লিখিছোঁ নাই। পিয়নটোৱে কি ভাবিছে মই মই তাইটো এটা সোধা নাই, মোৰ এটা অন্তৰ্দৃষ্টি, সি এনেকেই ভাবিব পাৰে কথা, আমুক গ'লে তেনেকেই ভাবিব পাৰে। এইটো বৰ ডাঙৰ কথা বুলি আপুনি মই ভাবি চাইছোঁ এতিয়া ছাৰ। অন্তৰ্দৃষ্টি নহ'লে লিখক ক'ব নোৱাৰে। আপুনি কবিতাৰ কথাই ক'লে, গীতি সাহিত্য, এতিয়া গীতি সাহিত্য আজিকালি ছাৰ গীতি সাহিত্যৰ ধাৰাটো অকণ পৰিৱৰ্তন হৈছে। আপুনি গীতি সাহিত্যক লৈ এতিয়া যিখিনি ছাৰ ৰচনা হৈছে সেইখিনিক লৈ আপুনি সুখী নে বা কি বুলি ক'ব আপুনি? এইবোৰ একো হোৱাই নাই, কাৰণ এতিয়া গীতি সাহিত্য আৰু কবিতাৰ মাজত পাৰ্থক্যটোৱে নাইকিয়া কৰি দিছিলে। যেনে সেই কেশৱ মহন্ত, কেশৱ মহন্তৰ নিৰ্মল ভয়াৱৰ নৱকাণ্ড আৰম্ভ কৰি নহয় তেওঁলোকে কবিতা, আনকি ভূপেন হাজৰিকা, ভূপেন হাজৰিকাৰ অন্তত 200-300 গান আছে, সেইবিলাক পুৰা কবিতা, দুশ-তিনিশ গান পুৰা তিনিবিলাক। সেইকাৰণে কবিতা আৰু কবিতা আৰু গীতি কবিতাৰ হেৰি নাই। এতিয়া এওঁলোকে হ'ল কি, এতিয়া মানুহবিলাকে গান গাই কোনে কোনেও নকয় কিন্তু কোনে লিখিছে, সেই কথাটো মই সুধিব খুজিছোঁ আপোনাক। নেপথ্যত থাকে নকয় ছাৰ, কবিতাই গীত, সেইকাৰণে বাংময় কবিতা বুলি বহুতে কয় গীতি কবিতা। কিন্তু ছাৰ সেই বস্তুটো এটা গীতে ছাৰ প্ৰাণ পাই উঠিবৰ কাৰণে কোনে লিখিছে সেই কথাটো কিয় নকয়? মই মানে সেইখিনি কবিতা, সেইখিনি যিটো কেশৱ মহন্ত বা নৱকান্ত বৰুৱা, নিৰ্মল প্ৰাণ বৰদলৈতে যিটো গীতি সাহিত্য আনিলে, সেইটোৰ লগত এইটো কোনো এইবিলাক একো হোৱাই নাই, কেৱল সুৰটোৰ বাহিৰে একোৱেই নাই। আৰু মডাৰ্ণ মিউজিকটো, বৰ্তমান সাহিত্যটো এটা হুলস্থুল, মানে কোলাহলৰ বাহিৰে মই একো নাভাবোঁ দেই। মোৰ নিজৰ ফালৰ পৰা মই বৰগীত এটা শুনি পেলাই যিটো ভাল পাওঁ, বা লোকসংগীত এটা শুনি যিটো ভাল পাওঁ, ইভিন লোকসংগীতৰ ব্লেণ্ডিঙো হোৱা নাই ভাল, মানে বিহু নাট, বিহু গীত এইবিলাকৰ পৰা কোনো ব্লেণ্ডিঙো হোৱা নাই ভাল। মুঠতে বৰ্তমান যিটো মই ক'ব ক'ব লিখিছোঁ, কিন্তু বৰ্তমান যিটো সংগীত চলি আছে, এই সংগীতটোৰ এই সময়টোতো জাতীয় সংগীতটোৰ, এইটো আমাৰ জাতিৰ লগত মিলাই, আমাৰ প্ৰাণৰ লগত মিলাই কোনো সংগীত হোৱা নাই। আৰু এটাতকৈ ডাঙৰ এওঁলোকে এটাতকৈ বেয়া কৈছে, প্ৰকৃত সংগীতৰ প্ৰতি মানুহৰ যিটো ৰুচিবোধ, ৰুচিবোধটো নষ্ট কৰি নষ্ট কৰি দিছে, ৰুচিবোধটো নষ্ট কৰি দিছে। এতিয়া মানে গান, মানে কি আপুনি গান এটা মানুহে গাইছে, কোনোবাই গাইছে, কোনে লিখিছে কোনো নকয়, সেইটো নকয় ছাৰ, ইমান শুনিব আৰু কোনো গভীৰ কথা নাই নহয়, এই মানে পেডেল মাৰি যাওঁ, পেডেল মাৰি যাওঁ, এনেকুৱা ধৰণৰ গান কিছুমান লৈছে নহয় সেইবিলাক। আৰু এটা আগৰ ধৰা পাৰ্বিন চুলতানাহঁতৰ আছিলে, ৰাগৰ ৰাগত ভিত্তিক কিছুমান গান আছে নহয়, সেইবিলাকতো সদায় হেৰি বিউটি শৰ্মা বৰুৱা এনেকুৱা আছে নহয়, সেইদৰে কেৱল ৰাগ ৰাগ লৈতো হিন্দী গান আছে বহুত, তৰপত হৰি বিনে যে মালকোচ তালকোচে পুৰা বস্তু আমাৰ আমাৰ অসমীয়াত নেগাই কিয় ৰাগ মালকোচ মালকোচৰ মালকোচৰ সেইটো গান যে আহিছে, তিনিজন মুছলমান, ডিৰেক্টৰ মুছলমান, লেখা মানুহজন মুছলমান, গোৱা মানুহজন মুছলমান,
ক্রিয়েটিভ তুমি যা সাংঘাতিক সেই যে সৃষ্টিমূলক যে বৈশিষ্ট্য সেই বৈশিষ্ট্যটো আমার বর্তমান যে হেরিয়াত নাই স্যার এটা অল্প ভয় হয় নয় সেই সৃষ্টিটো সৃষ্টিমূলক হেতু নাই আমার হয় এই ভূপেন হাজরিকা ভূপেন হাজরিকা এই যে বৰদৈশিলা সৰুদৈশিলা সেই যে আছে তাত কত কি আছে তাত আগতে বিয়া নামৰ সুৰ এটাও আছে তাৰপিছত বিহু গীতো আছে চব একেবাৰে সাংঘাতিক গোটেই অসমখন আছে কথা ইমান ধৰণৰ বেলেগ ভূপেন হাজৰিকাৰ সেইটো এই পক্ষীৰাজ হোৱা খটখটো দৌৰা আছে নহয় তাৰ মাজতে আকৌ কীৰ্তনৰ পদ এষাৰ কীৰ্তনৰ পদ এষাৰো আছে কীৰ্তনৰ নিচিনা ফুৰ এটাও আছে লগতে সেইবিলাক নাই নহয় সেইটো ক্ৰিয়েটিভ বস্তুটো তেওঁ লোকগীত মানে উত্তৰ পূব ভাৰতৰ লোকগীত তেওঁ সামান্যভাৱে জানিছিল দেই সেই সেইটোৱেই তেওঁৰ হ'ল বেচ সেইটোৱে তেওঁৰ হেৰি কিন্তু সেই তেনেকুৱা মানুহ যোনটো অহা নাই এতিয়ালৈকে আমাৰ মাজত অহা নাই আর তেনে প্রচেষ্টাও দেখা নাই উদাহরণ চাও এই যে গোয়ালপরিয়া গীত এই প্রতিমা পাণ্ডের পাছত আন মানুষের কোনো চেষ্টা করা নাই আর কোনো প্রতিমা পাণ্ডেকে ভালকে গাব মানুষ ওলা নাই পাছত মানে কোনো একো করাই নাই আর বিহু গীত বিলাক নিজে কিছু বিহু গীত লিখব কি দরকার এতিয়া বরহোলা ঢকুয়াখানা করঙা আদি জায়গা যান বিলাক বিহু গীত সোমাইছে এখানকতো যাই নাই তাহলে নিজে লিখেছো বিহুৰ পৰা আনি নিজৰো কিবা এটা লগাই দিলে তেনেকুৱা এটা কৰিলে নহয় সেইটোতো তেনেকে আমি যিটো আশা কৰিছিলো ভূপেন হাজৰিকাৰ যিটো কৰিছিল সেইটো তেনেকে কৰিব পৰা নাই মানে ইয়াৰ হেৰিয়াৰ এই পাপনৰ এটাহে আছে হেৰি কি এটা কেতিয়াবা হেৰি এইখিনিতো মই দেখা নাই প্লেনিংটো হা ভূপেন হাজৰিকাৰ ভিতৰত বৰগীতৰো সুৰ থাকিব বিহুগীতৰো থাকিব নেপালী সুৰ এটাও থাকিব মিচিঙৰ সুৰ এটাও থাকিব এই বস্তুটো সেইটো শংকৰদেৱৰ আছিল কাৰণ আমাৰ বিহু আমাৰ বৰগীতত মানে ট্ৰাইবেল এলিমেণ্ট বহুত আছে বৰগীতত ট্ৰাইবেলৰ মানে আমাৰ যিখন বিভিন্ন জনগোষ্ঠীৰ উমৈহতীয়া কিছুমান বস্তু তাত আছে সেইটোৱেই আচল বস্তু আৰু তাৰ মাৰ্গীয় সংগীতৰ মাত্ৰ জকাটোহে আছে এইখিনিৰ পৰা আনিছে তেওঁ বিভিন্ন জনগোষ্ঠীৰ পৰা সেইটো ব্লেণ্ডিং নহয় সেইটো তেওঁলোকে এনেকেতো কৰা নাই সেইটো সেইকাৰণে শংকৰী যিটো সংস্কৃতি সকলো মানুহে গ্ৰহণ কৰিছিল সকলো জনজাতিৰ লোকে সেইটো ঐক্যকামী এটা সংস্কৃতি আমাৰ সংস্কৃতিত কি ঐক্যকামী শক্তিটো আছে একো নাই স্যার নাট্য সাহিত্যলে আহ নাট্য সাহিত্যর ক্ষেত্রে আপনি কি কব আমার যে নতুনকে বহুত ধরনের নাটকের কথা আহে এটা মঞ্চস্থ করেছে ভালো পাইছে বহুতে কিন্তু এই পুরনি নাটকবিলাক এটা ধর্মোদয় যখন নাটক শঙ্করদেবর তেতিয়া দিনত ধর্মপদে রচনা করেছিলেন সেই ধর্মোদয় প্রথম সংস্কৃত নাটক বলে কয় সেইবিলাক এতিয়া কিবা করে মঞ্চস্থ করব নোৱাৰেনে সেইবোৰ আমার ইয়াত নাইও লন্ডনের মিউজিয়ামত আছে তার উচিত আছিল আৰু এটা কথা এনেকুৱা নাট্য প্ৰচেষ্টা কিন্তু হেৰি আছে দেই মাজে মাজে যিটো অপেচাদাৰী যিবিলাক নাট্য সিহঁতে ভাল ভাল নাটক কৰিছে তাৰোপৰি বসন্ত শইকীয়া আৰু অৰুণ শৰ্মাই আমাৰ অসমীয়া নাট্য সাহিত্যক বহুত উপলব্ধি কৰিলে দেই বসন্ত শইকীয়া আৰু অৰুণ শৰ্মাই তেওঁলোকে বহুত ভাল কাম কৰিছে আৰু এতিয়া দুলীয়াজানে ফালে পথাৰ বুলি এটা গোষ্ঠীয়ে বৰ ভাল ভাল নাটক কৰি আছে পথাৰ আনকি এনেকুৱা কৰিছে এতিয়া কেৱল এজন কেৱল এটা চৰিত্ৰই গোটেই কাহিনীটো পৰা নাটকটো মই অলপতে দুনিয়াত দেখি আহিছো এটা চৰিত্ৰ যিটো মানে এই শম্ভু মিত্ৰ যিয়ে চাউলী মিত্ৰই নাটপাঠী অনাটপাঠী যেনে কৰিছিল এটা চৰিত্ৰ বেলেগ বেলেগ ভয় দি পেলাই এটা চৰিত্ৰই গোটেই কাহিনীটো কৰিছে তেনেকুৱা সম্পৰীক্ষাও আমাৰ অসমীয়া নাটকত চলি আছে কিন্তু অসমীয়া নাটকৰ মানে লিখকৰ আমাৰ অসমীয়া নাট্যমদী মানুহৰ মানে গোটেই অভিৰুচিটো নষ্ট কৰিব লাগিছে কোনো কি নকমানে ভাইমমান নাটক নাটক বুলিলে ভাইমমান যদি বুলি ভাইমমানৰ নাটকখিনিকে যদি নাটক বুলি যদি ভাবে তেতিয়াহ'লে নহ'ব নাটকৰ কোনো উদগতি হ'ব নোৱাৰে সেইটোতো হোৱা নাই কেৱল এটা কেৱল ইচ্ছামতে তেওঁলোকে মানুহক মানে হেৰি
এণ্টাৰটেইনমেণ্ট দিবৰ কাৰণে কিছুমান কাম কৰিছে, সেইটো নাই। মানে ভাবিমান থিয়েটাৰ মানুহে আচলতে প্ৰকৃত নাটকৰ ওপৰত যিটো ৰুচিবোধ সেইটো আপুনি ভাবে তেনেকে ছাৰ। গ্ৰীক নাটকবিলাক এতিয়া ইউৰোপত যিবিলাক নাটক, এতিয়া কৃষ্ণকান্ত সন্দিকৈদেৱে এটা কথা কৈছে, তেওঁ সদায় গ্ৰীক নাটক শুনি পেলাই টোপনি গৈছিলে, কোৱাৰ পাতিলে যোৱাৰ আগতে নাটকৰ কিছুমান হেৰি গাইছিলে। তাত মানে এটা বস্তু আছিলে, শাৰীৰিক বল আৰু চৰিত্ৰ বলৰ ওপৰত গুৰুত্ব দিছিলে, তাৰ প্ৰাদুৰ্ভাৱ বেছি আছিলে। কিন্তু তেনেকুৱা ধৰণৰ এনেকুৱা মূল্যবোধৰ তেনেকুৱা নাটকৰ সৃষ্টিক লৈ পেলাই আপুনি কি ভাবে, বা হৈছেনে বা হ'ব লাগে? এনেকুৱা মই মানে নাটক সম্বন্ধে মোৰ বিশেষ হেৰি নাই, কিন্তু তেনেকুৱা সেইটো কৰিব লাগে। কাৰণ এতিয়া নাটকৰ কাম হৈছে কি, শিৱসেনৰ নিচিনা মানুহক সজাগ কৰিব লাগিব। খনিকৈ সেইটোৰ সজাগ কৰিব লাগিব, সজাগ কৰিবতো নাটক নাই নহয়। নাটকবিলাকত এতিয়া বৰ্তমানবিলাকত মেছেজ নাই নহয়, সেইটো ভাল হোৱা ভাল কথা হোৱা নাই। কিন্তু নাটকটো, নাটক আৰু শিশু সাহিত্য দুটা বস্তুৱে আমাৰ তাত দুৰ্বল নেকি, শিশু সাহিত্য আৰু নাটক, অনুবাদো, অনুবাদো, অনুবাদো হ'ব দিয়ে। আৰু অসমীয়া মানুহবিলাকে বেছিভাগে ইংৰাজী আৰু বঙালী কিতাপ পঢ়ে, আৰু বঙালী কিতাপেই বেছি পঢ়ে নেকি, কাৰণ কিছুমান বঙালী লিখক অসমীয়া পাঠকৰ কাৰণে অসমীয়া লিখকতকৈ বেছি জনপ্ৰিয়, মই যিটো বুজিলো। মানে বঙালী জানেতো ছাৰ। আৰু এটা কথা মই সুধো আপোনাক ছাৰ, এক মিনিটৰ গল্প বুলি এটা গল্প আপুনি পাইছেনে ছাৰ? অকণমান এটা সৰু এটা বস্তু থাকে, লিখি পেলাই কম সময়ত পঢ়ে, এইটোক লৈ কি ক'ব আপুনি? সেইটো এনেকে উলিয়াইছে, কিন্তু বিশ্ব অন্য সাহিত্যত আছে নে ক'ব নোৱাৰে এই কথাটো। মই বঙালীটো যথেষ্ট পঢ়োঁ বা ইংৰাজী পঢ়োঁ, এইটো কৰোঁ নাই। এনেকে কি উলিয়াইছে, মই কিছুমান পঢ়ি চাইছো, পঢ়ি পেলাই মই কিন্তু বৰ সন্তোষ পোৱা নাই। মানে যিটো মানে ক্ৰিয়েটিভ বস্তু এটাৰ পৰা যিটো আনন্দ পোৱা যায় সেইটো পোৱা নাই তাত, গল্প এটা, গল্প এটা যদি পঢ়ে, গল্প এটাৰ আচল বস্তু হৈছে যিমানেই গল্পৰ সংখ্যা হওক, গল্পটো শেষ কৰাৰ পাছত যদি মূলত বিষাদৰে বা আনন্দৰে যেতিয়া সাংঘাতিক মোচন এটা দিয়ে, সেইটোৱে ভাল গল্প, সেইটোৱে ভাল গল্প। সেই বস্তুটো ইয়াত নাই নহয়। কিছুমান আছে তাৰমানে আকৌ থট প্ৰভকিং বুলি কয়, চিন্তা খোৰাক দিয়ে, কিছুমান আকৌ আছে সুখপাদ্য, কিছুমান আছে কিন্তু এক মিনিটৰ গল্পে সেইটো চাফ কৰিব, সেইটো পৰা নাই, চাফ কৰিব নোৱাৰে ছাৰ। আৰু এবিধ সাহিত্য ছাৰ, এইটো মই লুপ্তপ্ৰায় বুলিয়েই ভাবোঁ ছাৰ, আগৰ দিনত আপোনাৰ বিয়াৰ ক্ষেত্ৰত বাইদেউ এইটো বস্তু পাইছিলে নেকি বাৰু, প্ৰীতি উপহাৰ, প্ৰীতি উপহাৰবিলাক আগতে দিয়ে, তাত এনেকুৱাই মানে সাহিত্য সোমাই থাকে। আৰু লগতে ছাৰ প্ৰেম পত্ৰ, প্ৰেম পত্ৰটো আজিকালি নাই, এই দুবিধ সাহিত্য এতিয়া লক্ষ্মীনাথ বেজবৰুৱাৰ যিবিলাক প্ৰজ্ঞা সুন্দৰী দেৱীয়ে দিয়া প্ৰেম পত্ৰবিলাক একদম কিতাপ হৈছে। আৰু তেতিয়া সেই আগৰ দিনৰ যিবিলাক সাহিত্যৰ কথা কওঁ, তাত প্ৰেম পত্ৰৰ মানে প্ৰাদুৰ্ভাৱ থাকে, তাত সাহিত্য ইমান সুন্দৰকৈ তাত মানে প্ৰতিফলন ঘটে, আপুনি এই প্ৰেম পত্ৰক লৈ কি ক'ব? প্ৰেম পত্ৰ মানে অসমীয়া মানুহে লিখিছে নাই মই নাজানো কেনেকৈ না, মানে মই কৈছোঁ ছাৰ বিবাহৰ, মই আপোনাক এইটো স্পষ্টকৈ কৈছোঁ, ল'ৰা ছোৱালী যেতিয়া প্ৰেম হয় প্ৰথমতে পত্ৰৰে আদান প্ৰদান হয়, সেই পত্ৰৰে যেতিয়া আদান প্ৰদান হয় ছোৱালীজনীয়ে বা ল'ৰাটোৱে, তেওঁ সাহিত্য গোটেইবোৰ ঢালি দিয়ে যে তোমাক নেদেখিলে মই থাকিব নোৱাৰোঁ, সেইবোৰ সুন্দৰ সুন্দৰ ভাষাত সেইবিলাক তাত কাগজৰ পাতত ওলাই যায়। সেই প্ৰেম পত্ৰবিলাক যেনেকে লক্ষ্মীনাথ বেজবৰুৱাই প্ৰজ্ঞা সুন্দৰী দেৱীক এখন চিঠি লিখিছিলে, মই বহুত চিঠি আছে, তাত এটা সুধিছে যে তোমাক মই চাবলৈ গলো, তুমি আহিছানে নাই চাবলৈ গলো, যে ট্ৰেইনখনৰ ওচৰ পাওঁতে ট্ৰেইনখনে মোক ইটিকিং কৰি উটি এটা মাৰি গুচি গ'ল, মোক উপলুঙা কৰি গুচি গ'ল। সেই বস্তুটো সাহিত্যটো বৰ সুন্দৰকৈ লিখে, এই ভাষাবিলাক যে প্ৰেম পত্ৰত আজি আগতে পোৱা যায়, কিন্তু আজিকালিতো সেইবিলাকো নাই, গতিকে আজিকালি মেছেজ, ফেচবুক এইবিলাক, ইমেইল, ইমেইল, কিন্তু এইটো এটা সাহিত্যৰ এটা ডাঙৰ বস্তু আমাৰ নোহোৱা হৈছে। সেইটো সাহিত্য কিবা কাৰণে হ'ল সাহিত্য, কিন্তু সাহিত্য সেইটোৰ ওপৰত বৰ্তি থকা নাই, সেইটো বৰ, সেইটো বৰ প্ৰাধান্য দিবলগীয়া বস্তু নহয়। আৰু প্ৰেম পত্ৰ বুলি মিছাৰিটো দেখিব পাৰে কিছুমান কথা, মানে মই কৈছো ছাৰ, মই আপোনাক মই এইটো বুজাবলৈ যত্ন কৰিব খুজিছো ছাৰ, কথাবিলাক হয়তো মিছাই হ'ব পাৰে, কিন্তু সেই লিখাৰ যিটো ধৰণ,
সেই কথাটো আচলতে সি প্ৰকৃত আবেগেৰে লিখিলে সি এইটো সাহিত্য হ'ব, সাহিত্য হ'ব। কিন্তু তাৰ মানে আমাৰ তেনেকুৱা আমাৰ প্ৰেম পত্ৰ কোনে গোটোৱাই নাই নহয় ক'ব নোৱাৰো কি কৈছে। আৰু লক্ষ্মীনাথ বেজবৰুৱাহঁতে লেখাটো হবই ভাল, কিন্তু প্ৰেম পত্ৰখন নলেখা কেতিয়া গল্পটো লিখিলে বেছি ভাল আছিল। সেইবিলাকো আজিকালি কিবা কিবি সাহিত্য ডাঙৰ কথা। এতিয়া গোটেই বস্তুটো মানে পকেটলৈ আহি গ'ল, স্মাৰ্টফোনটোতে দুনিয়াৰ চব বস্তু পায়, চব বস্তু আহিলে। এতিয়া সেইকাৰণে মই এইখিনি উৰিষ্যাৰ হেৰিয়াত কৈছো যে এইটো বৰ্তমান আচলতে প্ৰিণ্টি হেৰি কাগজৰ কিতাপ বোলা বস্তুটো জীয়াই থাকিব আন অন্য কিছুমান কাৰণত, যিমানেই হওক সেইফালে কবিতা টবিতা চবেই কাগজৰ বস্তুটো জীয়াই থাকিব, কেইবাটাও কাৰণ আছে, মই দিছো কাৰণটোকেইটা। এতিয়া দেখা হৈছে গোটেই পৃথিৱীৰ যিটো পৰিসংখ্যা ই বুকটো 17%কৈ কমিছে, কিন্তু কাগজৰ কিতাপৰ বিক্ৰী 5% বাঢ়িছে। কাৰণ আছে কিবাটাও কাৰণ আছে এইবিলাকত, মানে এনেকুৱা কিছুমান আছে, কিছুমান বস্তু থাকি যাব, সদায় থাকি যাব। এই কবিতা তেনেকে মানুহবিলাকে 50 বছৰ পাছতো সেই মানুহে উপন্যাস কিতাপতে পঢ়িব, হা, আৰু সেই কবিতা কিতাপতে পঢ়িব, হা। আৰু এটাতকৈ ডাঙৰ কথা যে কিতাপত বস্তুটো মানুহৰ মনত থাকে, কিন্তু ইমেইল হেৰিয়াত থকা বস্তুটো মনত নাথাকে। তাৰোপৰি আৰু এটা বস্তু আছে, ইলেক্ট্ৰমেগনেটিক যিটো ৰেডিয়েশ্যন, সেই ৰেডিয়েশ্যনটোৱে মানুহ গোটেই অমৰ গোটেই মানুহ হেৰি হেৰি কৰে। কাৰণে কৈছে যে কোনোবা এটা মানুহে যদি বিয়াৰ হেৰি খোৱাৰ আগতে যদি হেৰি হেৰি কৰে ই বুক পঢ়ে, তাৰ গোটেই ৰাতি টোপনি নাযাব পাৰে, এনেকুৱা এনেকুৱা কথাও আছে। এনেকুৱা বহুতবিলাক কাৰণ আছে। এতিয়া ধৰক আমাতকৈ বৈদ্যুতিক সৰঞ্জাম ব্যৱহাৰ কৰা মানুহ ৱেষ্টত বেছি, ৱেষ্টত এতিয়াও মানুহে কিতাপহে পঢ়ে, হয়। আৰু নতুন জেনেৰেশ্যন আই আই টিত কেম্ব্ৰিজ ইউনিভাৰ্চিটিৰ পৰা 38 লাখ টকাৰ কিতাপ পঠিয়াইছিল, আৰু আৰু কিছুমান সেই 38 লাখৰ কিতাপ হৈছে কিছুমান ই বুক দিছিল, একেখিনি কিতাপ। কিন্তু ল'ৰাখিনিয়ে কিন্তু কিতাপহে পঢ়িছে, ই বুকখিনি পঢ়া নাই, সেইখিনিখিনি পঢ়া নাই। সেইখিনি মই জানি লৈছিলোঁ মানে অলপতে গ্ৰন্থ এখন উন্মোচন কৰিবৰ কাৰণে, মই এই গ্ৰন্থবিলাক উন্মোচন কৰি এইবিলাক কথাই ক'ব লাগেতো, এইখিনিতো মই জানি লৈছিলোঁ সেইখিনি কথা। গতিকে কিতাপৰ কোনোদিন মানে সমাদৰ নকমে, আপুনি এইটোৱে ক'ব খুজিছে। ছাৰ, আৰু এটা গ্ৰন্থ অধ্যয়নৰ বহুতো ইতিবাচক ইয়াত প্ৰভাৱ আছে মানুহৰ জীৱনত, নহয় জানো? ছাৰ, আৰু মই এটা বস্তু আপোনাক সুধিব খুজিছোঁ যে এই ল'ৰা ছোৱালীবিলাকে আজিকালি যিটো আপুনি ক'লে মোবাইল এইবিলাক স্মাৰ্টফোন এইবিলাকৰ কাৰণে এনেকুৱা ধাৱমান হৈছে, আপুনি কৈছে শিশু সাহিত্য অলপ মানে ভালকৈ ৰচনা কৰিব লাগিব যাতে তাৰ পৰা আঁতৰাই আনিব পাৰি। ছাৰ, এই কথাটো মই আকৌ সুধিব খুজিছোঁ, এই বস্তুটো এতিয়া কিতাপবিলাকৰ কথা, এইটো কোনে এইটো দায়িত্ব ল'বকে বা কোনে কৰিব পাৰে? সাহিত্য সভাই এইবাৰ কিবা কৰিব পাৰিব নহয়, কিতাপবিলাক ভাল হ'ব লাগিব, কাৰণ মই এই ইংৰাজী মাধ্যমত পঢ়া ল'ৰা ছোৱালী ইংৰাজীতে যথেষ্ট কিতাপ পঢ়ে, কিন্তু সিহঁতৰ কিতাপ আছে কাৰণে পঢ়ে, আছে কাৰণে পঢ়ে। আমাৰ ইয়াতে ল'ৰাখিনিয়ে আমাৰ ইয়াত মানে শিক্ষা ব্যৱস্থাটো কিছু গণ্ডগোলীয়াটো, এই গণ্ডগোলীয়াটো সেইকাৰণেই হয়তো কিতাপৰ এনেকুৱা নতুন জেনেৰেশ্যনে কিতাপ পঢ়ে নে নপঢ়ে ক'ব নোৱাৰিছোঁ। কিন্তু আচলতে ইংৰাজী মিডিয়ামৰ মূলখিনি দেখিছোঁ যে সিহঁতে বেষ্ট কিতাপ পঢ়ে, সিহঁতে ভাল কিতাপ পঢ়ে। আৰু ইতিমধ্যে অসমীয়া বা ভাৰতীয় সাহিত্যৰ এটা ডাঙৰ কথা এটা হৈছে, চহৰীয়া অঞ্চলত নিজৰ মাতৃভাষাৰ কিতাপ নচলে। এতিয়া যে গুৱাহাটীত যে কলেজবিলাক কলেজ আছে, ইয়াত অসমীয়াটো অসমীয়া পঢ়ুৱায়, কিন্তু অসমীয়া পঢ়া ল'ৰাৰ সংখ্যা ইয়াত বহুত কম। অসমীয়া যদিও গাঁৱত যদি ঢকুৱাখানাত এখন কলেজ আছে তাত পঢ়িব, সেইকাৰণে মই এজন সুধিছোঁ বঙালী কিতাপ তোমালোকৰ বিক্ৰী কিয় হয়, বোলে গাঁৱে গাঁৱে যে হায়াৰ ছেকেণ্ডেৰী স্কুলবিলাক আছে কলেজবিলাক হৈছে সেইকাৰণেহে হয়। কাৰণ আমাৰ মাধ্যমিক যিটো বিদ্যালয়বিলাকৰ যিটো অন্তঃগাঁথনি নথকাৰ কাৰণে, আৰু ইংৰাজী মাধ্যমবিলাকত সকলোবিলাক সা সুবিধা থকাৰ কাৰণে পৰিচালনা ভাল, সিহঁতৰ পৰিচালনা বেয়া, অন্তঃগাঁথনি নাই, সেইকাৰণে মানুহবিলাক ইংৰাজী মাধ্যমত গুচি গৈছে। আৰু এনেকুৱা অৱস্থাৰ মানুহে ইংৰাজী মাধ্যমত পঢ়ুৱায় যে তাৰ কোনো অৱস্থা নাই,
মোৰ অফিচৰ যিটো পিয়ন, সেই পিয়নটো আহিছে ল'ৰা ছোৱালী, সি ভাবে যে মোৰ ল'ৰাটো মানে অসমীয়া পঢ়াৰ লাভ নাই, সি ইংৰাজী মিডিয়ামলৈ পঢ়িছে, সেই তেনেকুৱা এটা অৱস্থা হৈছে। গোটেইবিলাক গোটেইবিলাকৰ দোষতে হ'ল চৰকাৰ, তেওঁলোকে অসমীয়া ভাষাত শিক্ষা দিয়া যিবিলাক অনুষ্ঠান তেওঁলোকৰ হাতত, তেওঁলোকে কোনো ইণ্টাৰভেশ্যন, কোনো অন্তৰ্গাঁথনিৰ কাৰণে চেষ্টা কৰা নাই, সেইটো বেয়া হৈ গৈছে। আৰু দ্বিতীয় হৈছে আৰু এটা কথা মই আজি ৰাতিপুৱা ভাবি পাইছোঁ, এই যে জাতীয় বিদ্যালয় কিছুমান ওলাইছে সেইবিলাকে বহুত ভাল কাম, বহুত ভাল কাম কৰিছে, আৰু বিদ্যা ভাৰতী আছিলে সেইখিনি ভাল কাম কৰিছে, ভাল কাম কৰিলেও তথাপি মানুহ এটা জাতীয় বিদ্যালয় পঢ়িলেও ল'ৰাটো বহুত ক্ষতি হয়। কিয় ছাৰ? এই সেৱাৰ কাৰণে, সেৱাৰ যে সেৱাই হয় সেৱাৰ এনেকুৱা এখন সেৱাৰ মানে মাধ্যমিক শিক্ষা বোৰ্ডৰ, তেওঁলোকে এনেকুৱাবিলাক পাঠ্যক্ৰম দিছে তাৰ ফলত অসমীয়া মাধ্যমৰ ল'ৰাটোৱে ইংৰাজী একেবাৰে নাজানে। আমি যেতিয়া দিছিলোঁ অসমীয়া মাধ্যমত পঢ়া, ইংৰাজীত 250 নম্বৰ আছিল, তাৰ পাছত হেনো 300 নম্বৰ হৈছিল। তাৰ অৰ্থ আমি অসমীয়া ভাষাত, অসমীয়া ভাষাত এইবিলাক পঢ়িছিলোঁ যদিও ইংৰাজী আমি সাহিত্য সম্বন্ধীয় কিন্তু আইডিয়া আছিল। হয় হয়, ইভিন চাৰ্লছ ডিকেন্সৰ নভেলো আমাৰ, ডেভিড কপাৰফিল্ড আমাৰ কোৰ্চত আছিল, এতিয়া মাত্ৰ 80 নম্বৰ, কাকো গ্ৰামাৰ। তাৰ অৰ্থ আজি সেৱাৰ পৰা যদি আজি অসমীয়া মাধ্যমৰ ল'ৰা এটা যদি ওলাই যায় হায়াৰ ছেকেণ্ডেৰী পাছ কৰি, সি ইংৰাজী একো নাজানে। সেইকাৰণেও বহুত অভিভাৱকে ল'ৰা ছোৱালীবিলাক হেৰিয়াত নপঢ়ায়, মানে অসমীয়া মাধ্যমৰ বিদ্যালয়ত নপঢ়ায়। ছাৰ, জাতীয় বিদ্যালয় ইংৰাজী ভাষাটো অসমীয়া এতিয়া এনেকুৱা কিছুমান কৰিব নোৱাৰিনে, অসমীয়া মাধ্যমতে থাকক, ইংৰাজী ভাষাটোত গুৰুত্ব দি পেলাই ইংৰাজী ভাষাটো পঢ়িছিলোঁ, শিক্ষা বোৰ্ডৰ সেৱাৰ পৰা বা হায়াৰ ছেকেণ্ডেৰী কাউন্সিলৰ পৰা এটা ল'ৰা যা হওক, আজি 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 যিটো ল'ৰাই হায়াৰ ছেকেণ্ডেৰীত প্ৰথম হৈছে যেনিবা ছায়েন্সত, সি আই আই টিত কেতিয়াও চিট নাপায়, তাতকৈ হেৰি চি বি এছ ইৰ যিকোনো এটা ল'ৰাটোৱে পাই যাব পাৰে। বহুত গণ্ডগোল হৈছে, বহুত গণ্ডগোল হৈছে, সেইটো নাই চিলেবাছবিলাক ইংৰাজী, আৰু সেইটো ইংৰাজী একেবাৰে নাজানে, 80 নম্বৰ হ'লে কিমান হ'ল, তাকো গ্ৰামাৰ বেছি, গ্ৰামাৰ বেছি, কিন্তু আমি চাৰ্লছ ডিকেন্সৰ নভেল পঢ়িছিলোঁ, সেইটো হ'লে নহ'ব নহয়। এইটোৰ ক্ষেত্ৰত ছাৰ আপুনি কি ক'ব, আন্তঃগাঁথনিৰ কথা ক'লে আৰু আপুনি কি পৰামৰ্শ দিব পাৰোঁ কওকচোন? পৰামৰ্শটো তেওঁলোকে জানে নকৰে নহয়, তেওঁলোকে জানেতো কি কৰিলে ভাল হ'ব, কিন্তু নকৰে, সেইটো কনচাৰ্ণ নহয়। ছাৰ, আৰু এটা বেলেগ প্ৰসংগলৈ আহোঁ, 1867 1867 চনত প্ৰেছ এণ্ড ৰেজিষ্ট্ৰেশ্যন এক্ট, আমাৰ সেইখন চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এখন এক্ট আছিলে, সেতিয়া ব্ৰিটিছৰ দিনতে আছিলে, তেতিয়া সেইখনৰ মতে আমাৰ ইয়াত যিবিলাক সাহিত্য আৰু যিবিলাক কিতাপ পত্ৰ বাতৰি কাগজৰ সকলোবিলাক তাত মানে মানে ৰেজিষ্ট্ৰেশ্যন হয়, তাত বিব্লিয়'গ্ৰাফী হয়, কিন্তু সেইখন যেতিয়া স্বাধীনতাৰ পিছত নিজ নিজ ৰাজ্যই তেওঁলোকৰ নতুনকৈ মানে এমেণ্ডমেণ্ট কৰি ল'লে, কিন্তু আমাৰ ইয়াত অসম ৰাজ্যত তেতিয়া এতিয়ালৈকে একো হোৱাই নাই ছাৰ, গতিকে আমাৰ যিটো বৌদ্ধিক যিটো আমাৰ সম্পদ সেইটোৰ কোনো ধৰণৰ আমাৰ ইতিহাস ৰৈ যোৱা নাই। এই ক্ষেত্ৰত চৰকাৰে এইটো এটা ডাঙৰ এটা, আপুনি কি ক'ব বাৰু, এইটো চৰকাৰে তেনেকুৱা এটা লোৱা উচিত, লোৱা আছে, কিন্তু বেলেগ বেলেগ ৰাজ্যত হৈ গ'ল, কিন্তু আমাৰ ইয়াত হোৱা নাই। এতিয়া চাওক, পদ্মনাথ গোহাঁই বুঢ়াৰ লাহৰী, তেওঁৰ যিখন উপন্যাস, এনেকুৱা বহুত কিতাপ আছে যিখন মই ধৰ্মোদয়ৰ কথা ক'লো, সেইবোৰ কোনো লিপিবদ্ধ তালিকা নাই, আনকি মই আনন্দৰাম সেইটো যদি মনিটৰ কৰিবলৈ গভৰ্মেণ্টৰ ক্ষমতা থাকে তেতিয়া পাৰিলে, কিন্তু পইচাবিলাকে নপঠিয়ায়, আৰু ধৰি লওক কিছুমান এনেকুৱা নিজেও পঠাব পাৰে, ধৰি লওক পাব্লিছাৰে নপঠালেও, পাব্লিছাৰেতো পঠোৱাটো কৰ্তব্য, কিন্তু কেতিয়াবা নপঠালেও, কেতিয়াবা মানে ধৰি লওক ডাঙৰ ডাঙৰ সাহিত্যিকসকল, তেওঁলোকৰ যদি কিছুমান বস্তু ধৰি লওক এনেকুৱা হয়, পাব্লিছ কৰে, কেইটামান কপি দি দিয়ে আৰু কেইটামান তেওঁলোকে নিজে ৰাখে, যদি নিজে ৰখা কপিবিলাক শেষ হৈ যায়
পাব্লিছাৰৰ এই কেই লেখকৰ হাততো কেইটামান কপিহে দিয়ে, 10টা বা 15টা, এইকেইটাও কাৰোবাক দিওঁতে মেলোতে শেষ হৈ গ'ল, তেতিয়াতো ইয়াক কোনো ধৰণৰ ইতিহাস হিচাপে ৰৈ নাযাবই। গতিকে এই আমাৰ একখনৰ ওপৰত গুৰুত্ব দিব লাগে নেকি, যিবিলাক সেইবিলাক ৰৈ যাব, যিবিলাক মানে নটেবল সেইবিলাক ৰৈ যাব, সেইবিলাক ৰৈ যাব, লৈ যাব, নটেবল কিতাপবিলাক ৰৈ যাব, কাৰণ অদৰকাৰী কিতাপ বেছি ওলায়। আজিকালি উল্টা হৈছে নাই কথাটো, আজিকালি হৈছে কি, কিছুমান মানুহে কোনো মই চবৰে মই কিতাপ লওঁ, তেওঁ কিতাপ লিখিবলৈ কিতাপ ৰখিলে কিতাপখিনি কিতাপ হোৱা নাই আচলতে, পইচা দি পেলাই পইচা দিয়ে প্ৰকাশ পইচা দিয়ে পইচা প্ৰকাশকৈ উলিয়াই কিতাপ, হা ভাবিছে যে মোৰ কিতাপখন প্ৰকাশকৈ লৈছে, আচলতে মানে উল্টা হৈছে কেৱল আগতে কিছুমান আমাৰ ৰাইটাৰবিলাকে প্ৰকাশলৈ প্ৰকাশ হোৱা পইচা পায়, এতিয়া প্ৰকাশকে পইচা পায় ৰাইটাৰৰ পৰা, ৰাইটাৰৰ পৰা হয়, তেনেকুৱা বহুত কাৰবাৰ চলি আছে। এইটো মানে এইটো মানে বহুত এইবিলাকৰ স্থায়িত্ব কিমান দিন বুলি ভাবি কিতাপ হয় নাই, স্থায়িত্ব লৈ কথাই নাই, কিতাপ কিতাপ হ'লেতো ভাল ভাল বিচাৰ ৰাখি দিব ছাৰ, কিন্তু সেইমতে আপুনি যেনেকে কৈছে এতিয়া, কিন্তু সমালোচনামূলক সাহিত্য কমি আছে, এই কিতাপবোৰ যে কিতাপ হোৱা নাই বা এনেকুৱা ধৰণৰ কিছুমান কিতাপৰ নিদিয়ে সমালোচনাৰ কাৰণে, সমালোচনা কাৰণে নিদিয়ে, সেই গ্ৰন্থমেলা পাতিব, হেৰি গ্ৰন্থ উন্মোচনী সভা পাতিব, পাতিবলৈ সেয়া এটা চেণ্টেঞ্চ ওলাব, আমুকৰ কিতাপৰ আমুকে উন্মোচন কৰিলে এনেকে ধৰে, গ্ৰন্থ সমালোচনা দিলে নিদিয়েতো, সমালোচনা বেয়া বুলি লিখিবনে, নিজে সমালোচনা নিদিয়েতো, আৰু এভাৰেজ অসমীয়া ভাষাত সমালোচনা সাহিত্যটো যথেষ্ট উচ্চস্তৰ, বৰ্তমান যিটো অসমীয়া ভাষাৰ সাহিত্যত যিটো চলিছে ন, অসমীয়া সাহিত্যৰ মানে উচ্চস্তৰৰ, এইকাৰণেই এই কাৰণ আজিকালি হেৰি হৈ গ'ল, কলেজৰ শিক্ষকসকলৰ মানে দৰমহা চৰমহা সা সুবিধা বঢ়াৰ কাৰণে তাতকৈ ভাল চাকৰি কিবা নাইকিয়া হৈছে, এতিয়া তাতকৈ ভাল চাকৰি হৈছে ইউনিভাৰ্চিটিৰ পৰা, তাৰ ফলত যিবিলাক মানুহে আনলৈ গ'লোহেঁতেন সেইবিলাক মানুহ এতিয়া টিচিঙলৈ ঘূৰি আহিছে, সেইকাৰণে এই বস্তুটো ভাল আছে, ভাল হৈছে বুলি ভাবে আপুনি, ভাল জানোৱেই মই প্ৰমাণ পাইছো, কিন্তু সমালোচনাৰটো বৰ প্ৰয়োজন আছিলে বুলি ভাবো, নহয় কোনোবা এটা গল্প লিখিলে সেই গল্পটো যেতিয়া সমালোচনা ভাল হৈছে, কাৰণ তাৰ কাৰণে সমালোচনাৰ কাৰণে 12খন অসমীয়া ডেইলি আছে, বাৰখন অসমীয়া ডেইলি আছে, এখন এটা মানুহে কিতাপখন যদি ভাল হয় 12 ঠাইতে লৈ আহিব একে সপ্তাহতে, হয় হয় ডাঙৰ কথা।